কেঁচা আমৰ অম্বল বা কেঁচা আমৰ টক এই টকখিনিত মানে মই দুটামান অকণমান বেলেগ ধৰণৰ বস্তু দিছোঁ খাবলৈ যথেষ্ট সোৱাদ লগা হৈছে ভাতৰ লগতে হওক বা ৰুটিৰ লগতে হওক আৰু বোলে খিচিৰিৰ লগত হওক খাই বহুত বেছি ভাল লাগে গতিকে ভাবিলোঁ নিশ্চয় ৰেচিপিটো আপোনালোকলৈ আগবঢ়াওঁ এতিয়া মই কৰিছোঁ কি আমাৰ ঘৰৰে কেঁচা আমখিনি বাকলিৰে সৈতে এই ধৰণে কাটি লৈছোঁ বাকলিৰ সৈতে মানে ৰান্ধিলে কি হ'ব আমখিনি একেবাৰে গলি নাযায় অকণমান ধুনীয়া হৈ থাকে আৰু দেখিবলৈ আৰু এনেকৈ বাকলিৰে সৈতে তৈয়াৰ কৰাৰ পিছত খাবলৈও ভাল লাগে কেৰাহীত সৰিয়হৰ তেল গৰম হ'ব দি কেইটামান বগা সৰিয়হ আৰু অকণমান পাঁচফোৰণ দি লৈছোঁ এই অম্বলখনত মানে অকণমান চফ দিলে খাবলৈ ভাল লাগে যিহেতু পাঁচফোৰণত চফ আছে মই বেলেগকৈ দিয়া নাই দুটা শুকান জলকীয়াও দিছোঁ জলকীয়াকেইটা অকণমান এই ধৰণে তেলত ভাজি লৈছোঁ খুব সোৱাদ লাগে তেতিয়া খাবলৈ তাৰপিছত যোগ কৰি দিলোঁ ইয়াতে কাটি থৈ দিয়া আমখিনি অকণমান লৰাই দিছোঁ অকণমান হালধিৰ গুড়িও দিছিলোঁ এতিয়া ইয়াতে মই দি দিছোঁ এইখিনি গুড় চেনিও দিব পাৰি কিন্তু গুড় দিলে খাবলৈ বেছি সোৱাদ লাগে তাৰপিছত দি দিছোঁ নিমখ কিন্তু মই এতিয়া অকণমান কম পৰিমাণে দিছোঁ কাৰণ কিয় পিছত মই অকণমান আৰু অলপমান বেলেগ ধৰণৰ নিমখ ব্যৱহাৰ কৰিম এই অম্বলখনত ভোট জলকীয়া দিলে খাবলৈ বহুত বেছি ভাল লাগে এটা ভোট জলকীয়া দি দিছোঁ এই জ্বলাটোৰ ইমানো সাংঘাতিক জ্বলা নাই মানে একেবাৰে কম পৰিমাণে পানী দি ভাপতে ঢাকি থৈ দিছোঁ অলপ সময় কম জুইত 15 মিনিটমান ঢাকি থৈ দিয়াৰ পিছত চাওক এয়া আমাৰ অম্বল ৰেডি হৈয়ে গ'ল গেছটো বন্ধ কৰি অকণমান ক'লা নিমখ দি দিছিলোঁ